দুপর নিশালয় ধুলিয়ার জাদুয়ে মুহিলে এটা অঞ্চলৰ রাইজক। এই দৃশ্যসমূহ চালে আপুনিও অবাক হৈ পৰিব। কি আচৰিত, কোনোবাই যদি দাঁতেৰে দাঙি দিছে বেঞ্চ, আন কোনোবাই আকৌ দেখুৱাইছে অদ্ভুত কৌশল। নলবাৰী জিলাৰ মা সৰস্বতী ঢুলীয়া দলে সুদীৰ্ঘ বছৰ ধৰি এই ধৰণৰ ঢুলীয়া প্ৰদৰ্শন কৰি আহিছে। ব্যতিক্ৰমী চাৰ্কাছ, ভাৱৰীয়া, ঢোলবাদন আদিৰে দেশৰ বিভিন্ন প্ৰান্তত প্ৰদৰ্শন কৰি ৰাইজৰ যথেষ্ট সমাদৰ লাভ কৰিবলৈ সক্ষম হৈছে। যি সময়ত ৰাইজৰ এইসমূহ লোককৃষ্টি হেৰাই যাব ধৰিছে, তেনে সময়তে কিছুসংখ্যক ব্যক্তিৰ আশাসুধীয়া প্ৰচেষ্টাত আজিও জীয়াই আছে ঢুলীয়া কৃষ্টি।